ৰাতি 10টা বাজিল এতিয়া মই কলেজ যাব লাগিছো ইমান ৰাতিখন আপোনালোকে চকচোন মই পিন্ধি উৰি লৈছো এই ৰাতিখননো মই কলে যাওঁ কি কৰোঁ আহকচোন আপোনালোকে সকলো সবিশেষ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওঁ আহকচোন এয়া আহি পালোঁ দেওশাল আই থান খুব এটা জাগ্ৰত মন্দিৰ হয় সকলোৰে মনৰ বাঞ্ছা পূৰ হয় ব্ৰিটিছৰ যুগৰ কিমান খ্ৰীষ্টাব্দ মই তেওঁলোকক সুধিছিলোঁ তেওঁলোকেও ক'ব নোৱাৰে 1300 কিমান খ্ৰীষ্টাব্দ তেওঁলোকে সেইটো পাহৰি গ'ল আচলতে বাপেকৰ বাপেক একেবাৰে ব্ৰিটিছ যেতিয়া আছিলে ব্ৰিটিছৰ দিনতে এই মন্দিৰভাগ স্থাপিত হৈছিল আৰু বহুত জাগ্ৰত এটা মন্দিৰ হয় সকলোৱে প্ৰমাণ পাইছে ইয়াত যথেষ্ট বেমাৰ আজাৰ চাকৰি বিবাহ অন্যান্য মনৰ বাঞ্ছা মানুহৰ যিটোৱে মানুহে মনৰ বাঞ্ছা লৈ যায় ইয়াত মানুহৰ মনৰ বাঞ্ছা পূৰ হয়েই হয় 100% পূৰ হয় বহুত মানুহ যথেষ্ট ভক্তৰ ভিৰ আমি সেইকাৰণে অকণমান সোনকালে আহিলোঁ যাতে ভক্তৰ ভিৰ নহওঁতে শৰাইখন ভালদৰে দি মেলি ওলাই যাব পাৰোঁ সেইকাৰণে আগতীয়াকৈ অকণমান আহিলোঁ এতিয়া বেছি ভক্তৰ ভিৰ লগা নাই কিন্তু বাহিৰত যথেষ্ট মানুহৰ ভক্তৰ ভিৰ দিছে গৈছে কিন্তু ইয়াত শনিবাৰ আৰু দেওবাৰলৈকে পূজাভাগ থাকিব আপোনালোকে আজিও আহিব পাৰিব আৰু কাইলৈও গোটেই দিনটো পূজা হ'ব আজি গোটেই দিনটো পূজা হ'ব ৰাতি 12টাৰ বজাৰ পৰা আৰম্ভ হৈছে আৰু মই আপোনালোকক সঁচাকৈ কৈছোঁ এই মন্দিৰভাগ যথেষ্ট প্ৰমাণিত এভাগ মন্দিৰ হয় দেওশাল কেঁচাইখাইটি থান বুলি সকলোৱে জানে সকলোৰে মনৰ বাঞ্ছা পূৰ হয় চাকৰি যদি কিবাকিবিক লৈ যদি আহে তেওঁলোকৰ মনৰ বাঞ্ছা পূৰ হৈছে বিবাহ নতুবা বেমাৰ আজাৰ বহুত বছৰৰ পৰা এই পূজাভাগ আমি জন্ম নোহোৱাৰ পৰা এই পূজাভাগ স্থাপিত হৈ আহিছে আৰু আমি আজি এতিয়া ডাঙৰ হৈ গ'লোঁ এতিয়া আহিব পাৰিছোঁ মই আজি বহুত বছৰৰ পৰা আহিম বুলি মই আহিবই পৰা নাছিলোঁ এতিয়া ভগৱানে হয়তো আই মাতৃয়ে মোক মাতিলে কাৰণে মই আহিব পাৰিলোঁ আচলতে ভগৱানৰ ঠাইলৈ সকলো আহোঁ বুলি ক'লে মনৰ ইচ্ছা কৰিলে আহিব নোৱাৰে আচলতে ভগৱানৰ ইচ্ছা থাকিব লাগিব নহতোবা কিবা নহয় আমাৰ মাইকী মানুহৰ বহুতো সমস্যা থাকে আমি যাওঁ বুলিলে মন্দিৰভাগলৈ হওক ক'বালৈ হওক শুভকামত আমি যাব নোৱাৰোঁ কেতিয়াবা সেইকাৰণে এইবাৰ ইমান ধুনীয়াকৈ মিলিলে সকলো পিনৰ পৰাই মিলিলে আমাৰ ছোৱালী ডাঙৰ ছোৱালীকো লৈ গৈছিলোঁ আৰু দাদা বৌহঁত আমি মোৰ বান্ধৱী সকলোৱে আমি শৰাই চৰাই দিলোঁ তাৰপিছত পিছফালে এই আমি গৈছোঁ তাতেও প্ৰথম আৰম্ভ হৈছিল এয়াওতো আছে মন্দিৰ এয়াওতো তেওঁলোকক চাকি বাতি দি থৈছে আৰু সেই পিছফালে ধুনীয়াকৈ তাতে প্ৰথম বোলে জাগ্ৰত হৈছিলে মন্দিৰভাগ এয়া আমি তাতে ভক্তজনক সুধিলোঁ পূজাৰী এজনক সুধিলোঁ যে কিমান চনত স্থাপিত হৈছিল কেতিয়াৰ পৰা তেওঁলোকে কৈছে যে ঠিক মনত নাই কোনেও ক'ব নোৱাৰে এই কথাটো কাৰণ ব্ৰিটিছৰ দিনতো আমি চাগে জন্মই নাই কিনো কথা কৈছোঁ আমি জন্মই নাই সেইবিলাক ব্ৰিটিছৰ দিনত তাৰ কিমান আমাৰ দেউতা ককা আজো ককাৰ দিনৰে পৰা এই মন্দিৰভাগ আৰু খুব জাগ্ৰত মই আপোনালোকক 100% দি ক'ব পাৰোঁ যে জাগ্ৰত মন্দিৰভাগ আপোনালোকে সকলোৱে আহিব আজি গোটেই দিনটো ৰাতিটো গোটেই দিন গোটেই ৰাতি পূজা হ'ব মই আপোনালোকক দেখাম কিমান ডাঙৰ এৰিয়া দোকান পোহাৰৰ পৰা আদি কৰি যথেষ্টখিনি জেগা আৱৰি ৰাখিছে আৰু এতিয়া বৰ্তমান অকণমান ঠাণ্ডা হৈ আছে পৰিৱেশটো কিন্তু ৰাতি 12টা-1টা বজাৰ লগে লগে 12টা বজাৰ পৰা একদম পূজা আৰম্ভ হৈ যাব আৰু 1টা-2টা বজাৰ লগে লগে বহুত ভক্তৰ ভিৰ হয় বুলি কৈছে মোৰ বান্ধৱীয়ে কৈছে ইয়াতো কৈ আছে তাৰপিছতে এয়া তেওঁ মোৰ বান্ধৱীয়ে কৈছে তেওঁ বান্ধৱীহঁতৰ ওচৰতে তেওঁ শিক্ষকতা কৰে বুলি কৈছে লখিমপুৰ দেউৰী গাঁৱৰ পৰা তেওঁক অনা হৈছে আমন্ত্ৰণ কৰি তেওঁৱে বলি বিধান তেওঁৱে গ্ৰহণ কৰে যিটো বলি বিধানৰ আমাৰ হেৰি আছে সেই বলি বিধানৰ হেৰিটো তেওঁৱে গ্ৰহণ কৰে এট কেঁচাই খাইটি বিশেষকৈ কেঁচাই খাইটি বলি দিয়া হয় ছাগলী হওক অথবা হাঁহ কুকুৰা কিবাকিবি বলি দিয়া হয় প্ৰথম মেইন পূজাৰীজন এওঁৱে হয় তেওঁকো সুধিছিলোঁ কৈছে তেওঁ সোণৰূপৰ এতিয়া পিন্ধামহে মাক অকণমান দেৰি আছে সময় আছে কিছুমান ক্ষণ থাকে প্ৰতিখন পূজাৰে কিছুমান ক্ষণ থাকে পাতত বহোৱাৰ সময় থাকে সেইকাৰণে তেওঁলোকে এই ইয়াতে জাগ্ৰত হৈ এই গছজোপাৰ তলতে বোলে প্ৰথম জাগ্ৰত হৈছিল আমি ইয়াতো ধূপ দিলোঁ তাৰপিছতে ইয়াতো সেৱা এভাগ ল'লোঁ সঁচাকৈ বহুত ভাল লাগিলে
ইয়ালৈ আহি পূজা ভাগ আহি মই প্ৰথমবাৰ আহিছোঁ, কিন্তু প্ৰথমবাৰ আহিয়ে মোৰ বহুত এটা মনটো কিবা এটা যেন ভাল লাগি গ'ল। সঁচাকৈ বহুত ভাল লাগিলে পূজা ভাগলৈ আহি। আপোনালোক সকলোৱে আহিব আজি গোটেই দিনটো, গোটেই ৰাতিটো আৰু কাইলৈ গোটেই দিনটোৱে হ'ব বুলি কৈছে। হয়তো ৰাতিলৈও হ'ব পাৰে চাগে কাইলৈ পূজা, কিন্তু আপোনালোকে আহিলে সবিশেষ গম পাব। আৰু আহিব আপোনালোকে সকলোৰে ইয়াত মনোবাঞ্ছা পূৰ্ণ হৈছে। বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে, বাছ ৰিজাৰ্ভ কৰি আহে, বহুত দূৰ দূৰণিৰ পৰা। সকলোৱে অৱশ্যে গম পায়ে মন্দিৰ ভাগৰ কথা, তথাপি মই আকৌ এবাৰ কৈছোঁ আপোনালোক আহিব ইয়ালৈ। কেঁচাই খাইটি থান হয় এয়া, বহুত ভক্তৰ ভিৰ হয়। আমি সেইকাৰণে অকণমান ওচৰৰ কাৰণে, ঘৰৰ ওচৰৰ কাৰণে সোনকালে আহি ল'লোঁ অকণমান, নহ'লে বহুত ভিৰ লাগিব হয়তো, আৰু বেছি ভিৰতো নোৱাৰোঁ, শৰাই চৰাই দিবলৈ বহুত প্ৰব্লেম হয়। সেইকাৰণে আমি আগতীয়াকৈ অকণমান ঠাণ্ডা ঠাণ্ডা হৈ থাকোঁতে পৰিৱেশটো আহিছোঁ। মানুহ আহি ভক্ত আহিছে গৈছে, আহিছে গৈছে, আহিছে গৈছে। এতিয়াও এয়া দেখিছেনে যথেষ্ট সংখ্যক মানুহে শৰাই দি আছে, চাকি বাতি জ্বলাই আছে। এয়া মন্দিৰ যথেষ্ট ডাঙৰ। এইবিলাক কাইলৈ আৰু বহুত ভিৰ লাগিব, ৰাতি 12টা বজাৰ পৰা, 1টা বজাৰ পৰা, 2টা বজাৰ পৰা একদম বহুত ভিৰ লাগিব। ইয়াত আৰু একদম ঠাই ভৰি দিবলৈ ঠাই নহ'ব। এতিয়া আপোনালোকে খালী দেখা পাইছে, কিন্তু বহুত ভিৰ লাগিব। এয়া আপোনালোকে তিনিচুকীয়া যোৱা ৰোডটোত আই থান ভিতৰলৈ আছে, অকণমান থানখন লগাইছে, কিন্তু চাইনবোৰ্ড মৰা আছে তিনিচুকীয়া যোৱা ৰোডটোত। টিলিঙা মন্দিৰৰ পৰা আপোনালোকৰ খুব বেছি বেছি 20-25 মিনিট বা 20 মিনিটমান লাগিব। টিলিঙা মন্দিৰৰ পৰা আপোনালোকে লোকেশ্যনটো মাৰি দিলে মানে লগে লগে আপোনালোকে পাই যাব, বিচাৰিবলৈ কোনো কঠিন নহয়। টিলিঙা মন্দিৰৰ পৰা একদম চিধা যোৱা তিনিচুকীয়ালৈ যোৱা ৰোডটোৱে ৰাস্তা ছাইডতে আপোনাৰ বাওঁ ছাইডে, লেফ্ট ছাইডে এখন চাইনবোৰ্ড মৰা আছে বাওঁ ছাইডে দেওহাল আই থান বুলি। আপোনালোকে তাৰ পৰা অলপ সোমাই গৈয়ে আই থান ভাগ পাব। তাতে উল্লেখ্য মন্দিৰো আছে, তাতেও পূজা হৈ আছে, আৰম্ভ হৈ আছে। আপোনালোকে সকলোৱে আহিব, সকলোৰে মনৰ বাঞ্ছা পূৰ হ'ব। যদিও বা মনতে কিবা কিবি অশান্তি লাগি আছে, ইয়াতে আহি বন্তি এগছ জ্বলাব, তেনেকৈও আপোনালোকে শান্তি পাব। বহুত ভক্তৰ ভিৰ, দোকান পোহাৰ, যথেষ্ট দোকান পোহাৰ, আৰু বহুত ডাঙৰ এৰিয়া ভিতৰলৈ দেখাম আপোনালোকক। আহক, এইবিলাক দোকান দেখিছেনে সকলো। আপোনালোকে যদি ঘৰৰ পৰা আপোনালোকে আনিবলৈ অসুবিধা হয়, চানা মাহ প্ৰসাদ সব আপোনালোকে কলৰ পৰা আদি কৰি চাকি ধূপ ফলমূল চলমূল ইত্যাদি সকলো ইয়াতে পাব। সকলো এয়া আমি সকলোৱে চাহ একাপ একাপ খাই ল'লোঁ, পূজা কৰি আহি চাকি বাতি জ্বলাই আজৰি হৈ আহিলোঁ। এতিয়া আৰু ঘৰলৈ যাওঁগৈ সকলোৱে। ইয়াতে চাহ একাপ একাপ আমি সকলোৱে খাই ল'লোঁ। খাই লৈ এতিয়া লাহেকৈ ইয়াত জেলেপি খালোঁ, জেলেপি খাই আমি আৰু সকলোৱে এতিয়া ঘৰলৈ যামগৈ। আৰু দোকান, বহুত দোকান, বহুত ডাঙৰ এৰিয়া আৰু দেই, যথেষ্ট ডাঙৰ এৰিয়া, যথেষ্ট দোকান কিন্তু দেই।